Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আছো কিচেনত আৰু আজি খাজাত বনাম মাছ। তো মাছ কিহৰ লগত বনাও কেনেকৈ বনাও দেখাই থাকিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। একদম নতুন এটা ৰেচিপি। যদিহে আপোনালোকে এনে ধৰণে বনাই খোৱা নাই বনাই খাব পাৰিব। বলক এতিয়া মাছ আনিবলৈ যাওঁ বজাৰলৈ। তো ফাৰ্ষ্ট মই মাছখিনি আনি লওঁ। মাছ আনাৰ পিছত কিহৰ লগত বনাও দেখাই আছো। বলক এতিয়া যাওঁ বজাৰলৈ মাছ আনিবলৈ। তো এতিয়া মাছ আনি পালোঁ আৰু মাছ পুৰা ধুই মেলি ৰেডি কৰি ফ্ৰাই কৰি আছোঁ। মই আপোনালোকক বেক কেমেৰা কৰি দেখাই দিছোঁ। মাছ ফ্ৰাই কৰি আছোঁ মই। তো ফাৰ্ষ্ট মাছখিনি ফ্ৰাই কৰি লওঁ, তাৰপিছত কিহৰ লগত বনাম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তো এইপিনে এয়া কৰি আছোঁ মাছ ফ্ৰাই। হালধি নিমখ দিলোঁ, এতিয়া লুটিয়াই দিওঁ আৰু মাছ কিহৰ লগত বনাম দেখাই আছোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। তো এতিয়া মই এইপিনে মাছ ফ্ৰাই কৰি আছোঁ। অলমষ্ট মাছখিনি ফ্ৰাই হৈয়ে গ'ল। তো এতিয়া মাছখিনি নমাই লওঁ আৰু নমাই লোৱাৰ পিছত একেখন কেৰাহীতে আকৌ মই মাছ কিহৰ লগত বনাওঁ দেখাই আছোঁ। এতিয়া নকওঁ, একদম মানে টাইমত দেখাম আপোনালোকক কিহৰ লগত বনাওঁ। তো এতিয়া মাছখিনি নমাই লওঁ। এতিয়া মোৰ মাছ ফ্ৰাই হৈ গ'ল। গেছটো অফ কৰি দিলোঁ। এতিয়া মাছখিনি বেলেগত নমাই ৰাখোঁ আৰু এইটো তো এতিয়া মাছ ফ্ৰাইটো কৰি হ'লে এতিয়া মাছ কিহৰ লগত বনাম দেখাই আছোঁ আপোনালোকক। এয়া নেমুৰ লগত। নেমুৰ লগত চেনিপুঠি মাছৰ জোল বনাম। আৰু মাছজনী হৈছে চেনিপুঠি মাছ, গতিকে নেমুৰ লগত টেঙাৰ জোল খাই বহুত বেছি ভাল লাগিব। তো নেমুৰ লগত বনাম চেনিপুঠি মাছৰ জোল। তো বলক বনোৱা ষ্টাৰ্ট কৰোঁ। তো এতিয়া এপিনে মই নেমু কাটি ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ। এটা নেমু দিছোঁ, এটা আৰু আধা মানে ডেৰটা নেমু দিছোঁ। কাৰণ টেঙা জোল বহুত বেছিও নালাগে, অলপ হ'লেই হ'ব। গতিকে এটা দি আৰু আধা নেমু দিছোঁ। আৰু নেমুটো বাকল ধুনীয়াকৈ এৰুৱাই সৰু সৰু টুকুৰা কৰি কাটি ল'লোঁ। এয়া ওপৰৰ বাকলটো এৰুৱাই দিছোঁ আৰু বগা বাকলটো পূৰা ক্লিন কৰি এৰুৱাই লৈছোঁ। তাৰপিছত নেমুটো এতিয়া কাটি কৰি ৰেডি কৰি ল'লোঁ। আৰু এইপিনে এটা নহৰু দিছোঁ। নহৰুটো মই গুচাই মেলি গোটা পিচ হৈ থকা নাই, থেতালি থেতালি লৈছোঁ। এয়া নহৰু পূৰা থেতালি লৈছোঁ মই। তাৰপিছত আৰু পকা জলকীয়া দিছোঁ 5টা। তো এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ। এইপিনে এয়া কাটি লোৱা নেমু, নহৰু আৰু জলকীয়া আৰু এইপিনে মাছ ৰেডি কৰি ল'লোঁ। আৰু এইপিনে মাছ ফ্ৰাই কৰা কেৰাহীখনতে মই বনাম, কাৰণ ইমানবিলাক তেল আছে, গতিকে এইখন কেৰাহীতে বনাম। এতিয়া মই নহৰুখিনি দি দিওঁ তেলত। এতিয়া নহৰুখিনি ভাজা হৈ গ'ল। এতিয়া মই নেমুখিনি দি দিওঁ। এয়া মই নেমু দি আছোঁ এতিয়া। নহৰু দি বনোৱাৰ কাৰণে বহুত ধুনীয়া গোন্ধ আহিছে নহৰু। এতিয়া মই নেমুখিনি ভালকৈ ভাজি লওঁ। তাৰপিছত গৰম পানী দি দিম, তাৰপিছত মাছ দি দিম আৰু টেঙা জোল হৈ যাব মোৰ। এতিয়া এইপিনে মোৰ নেমুখিনি তেলত ভাজা হৈ গ'ল আৰু এইপিনে গৰম পানীও হৈ গ'ল। এতিয়া গৰম পানী দি দিওঁ নেমুখিনিত। চাওক, মোৰ নেমু আৰু মাছৰ জোল ৰেডি হৈ গ'ল। এতিয়া যিহেতু বহুত বেছি গৰম পৰিছে, এনেধৰণে নেমুৰ লগত মাছৰ জোল বনাই খাই বহুত বেছি ভাল লাগে। টেঙা চেঙাটো অলপ গৰমত খাব মন যায় ন। আপোনালোকৰ যায় নে নাযায় নাজানো, মোৰ কিন্তু যায়। গতিকে মই এনেকেই খাইছোঁ। আৰু আপোনালোকে যদিহে কেতিয়াবা খাইছে নেমুৰ লগত এনেধৰণে টেঙা জোল বনাই, তেতিয়াহ'লে বাৰু জানে আপোনালোকে। যদিহে কোনোবাই খোৱা নাই, তেতিয়াহ'লে এবাৰ ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে। বহুত ধুনীয়া টেঙা আৰু মাছৰ জোল হয়। তো সেয়াই। এতিয়া মই আৰু আজি না এনেকুৱা লাগিছে যে আপোনালোকৰ লগত কথা পাতিয়ে থাকিম। ভিডিঅ'টো সামৰিবলৈ মন যোৱাই নাই, কিন্তু হ'লেও সামৰিবতো লাগিব ইমান।
আৰু আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিলে যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈকে আহিছোঁ তেন্তে বাই বাই লাভ ইউ অল